ত' গাইছ আৰু তিনিদিনমানৰ পাছত আমাৰ এক্সাম শেষ হ'ব তিনিদিনৰ পাছতে একজাম হ'ব তাৰপিছত হেৰি এক্সাম শেষ হোৱাৰ পাছত আকৌ ফাইনেল দিবলৈ যাব লাগিব ত' গাইছ মানে এতিয়া মই পঢ়া আজি কলেজখন দেখাম বুলি আহিছোঁ মানে বহুতে আমগুৰি কলেজখন দেখিছে আৰু বহুতে নায়ো দেখা ত' মই ভাবিছোঁ আজি আমগুৰি কলেজখন দেখুৱাম আপোনালোকক আপুনি বহু আপোনালোকক বহুতে দেখা নাই ত' যোন যিসকলে নাই দেখা সিহঁতে তেওঁলোকক দেখুৱাবলৈ বিচাৰিছোঁ মানে আজি যাম যিহেতু এক্সাম দিবলৈ আজি আছে পলিটিকেল চাইন্স ত' আজি এক্সাম দিমগৈ চাই থাকিব দিম পুৰা ধুনীয়াকৈ কলেজখনত দেখাম তো ব'লক আজিৰ ভিতৰতো ষ্টাৰ্ট কৰোঁ ত' গাই চাহি পাই গ'লোহে আৰু কলেজ এইখনে গেটখন গান ভিতৰলৈ সোমাই যাব লাগিব সকলো দেখুৱাম আজি আপোনালোকক কলেজখনৰ এইফালে গছপুলি ৰৈ থৈছে কলেজৰ ভিতৰলৈ সোমাই আহিলো আৰু ত' এইফালে আছে চাইকেল ষ্টেণ্ড মানে ছোৱালীবোৰে চাইকেল থয় আৰু এইফালে আছে ল'ৰাৰ চাইকেল ষ্টেণ্ড এইফালে গছ গছনি আছে আৰু সাজ পিপুলি থোৱা আছে তো দেখুৱাই থাকিম আৰু চাই থাকিব দেই গাইজ মানে এতিয়া ক'লে কি যায় দেখুৱাই দিছে এইফালে ৰুচা বিল্ডিং যায় ইংলিছ ডিপাৰ্টমেণ্ট মানে ইংলিছ ডিপাৰ্টমেণ্টৰ ওপৰতে আছে মোৰ লগত দেখুৱাম ইয়াৰপৰা ডাঙৰ ডাঙৰ আনগুটি গছ দুজোপা আছে ত' এইটো হৈছে ৰোচা বিলটো গোপৰ পৰা এবাৰ দেখুৱাম বাৰু আপোনালোকক তো এতিয়া অফিচৰ ফালে যাম এইটো হৈছে গুৰু ভৱন ত' গুৰু ভৱনটো তাৰপিছত এনেকৈ আছে যেতিয়া অফিচলৈ যাব তেতিয়া ইয়াত পাব আনগুৰি মহাবিদ্যালয় বুলি লিখিটো আকৌ এখন গেট লিখি থোৱা আছে ওলাওঁতে সোমাওঁতে গেট বন্ধ কৰে যেন এতিয়া খুলি ল'ব লাগিব গেটখন গেটখন খুলি মানে ভিতৰতে সোমাই আহিছোঁ আৰু এইফালে আছে অফিচ এইফালে আছে আপোনাৰ পঞ্চাছ বছৰ যেতিয়া সম্পূৰ্ণ হৈছিল তেতিয়া লগৰটো লগাই থোৱা আছে এফালে ফুল ৰুই থোৱা আছে ধুনীয়াকৈ চাওক কিমান সুন্দৰকৈ ফুল ফুলি আছে এফালে গছ গছনি আছে আৰু এইটো হৈছে অফিচ প্ৰিন্সিপাল অফিচ হয় এইটো মেইন অফিচটো অলপ দেখুৱাই দিছোঁ আৰু এইফালে মেইন অফিচটো আছে এইটো এটা অফিচ এয়া হৈছে প্ৰিন্সিপাল অফিচ অলপ দেখুৱাই দিছোঁ আৰু আপোনালোকক সেইটো হৈছে আই কিউ এছ চি ৰুম আৰু তাইছে এতিয়া আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ ডিপাৰ্টমেণ্টকেইটা আৰু এইটো ভাইচ প্ৰিন্সিপাল ৰুম দেই গাইছে যিহেতু খোলা টাইপ অহাই নাই কোনো মই প্ৰথম আহিছোঁ তো এতিয়া এইটো হৈছে এডুকেশ্যন ডিপাৰ্টমেণ্ট তাৰপিছত এইটো লজিক আৰু চাইক'লজি ডিপাৰ্টমেণ্ট হয় ত' এতিয়া আগলৈ গৈ থাকিব লাগিব ডিপাৰ্টমেণ্টকেইটা আছে আপোনালোকক দেখুৱাই দিম গোটেই কলেজখন এইটো আছে পলিটিকেল ডিপাৰ্টমেণ্ট তাৰপিছত এইফালে আছে আছামিছ ডিপাৰ্টমেণ্ট তাৰপিছত আছে এইফালে ইকনমিক্স ডিপাৰ্টমেণ্ট তাৰপিছত এতিয়া যাব লাগিব আমি ডিপাৰ্টমেণ্টকেইটা এটা এইফালেও আছে দুটামান ডিপাৰ্টমেণ্ট ত' এইফালে আছে আমি পাছফালে গৈছোঁ পাছফালে গৈছোঁ পাছফালে যাওঁতে এইফালে আছে গাৰ্লছ কমন ৰুম এইফালে আছে বাথৰুম চাথৰুম আছে আৰু গাইজ এইফালে আছে হ'ল থি দেখুৱাই দিম এইফালে কিমান ধুনীয়াকৈ লিখি থোৱা আছে চব অহিংসাই পৰম ধৰ্ম মহাত্মা গান্ধী তাৰপিছত এইটো হৈছে শ'লটো পানী লাগি আছে গাইজো একদম কিবাকি হৈ আছে বেয়া নাপাব দেই এইটো হৈছে অডিটৰিয়ামটো খোলাই নাই ধুনীয়াকৈ লিখি থোৱা আছে নিজৰ মনক যিকোনো পৰিস্থিতি শান্ত ৰাখিল গৌতম বুদ্ধ ধুনীয়াকৈ লিখি থোৱা আছে আৰু এইটো অডিটেৰিয়ামটো খোলা নাই মোক দেখুৱাই থাকিম পুৰা ধুনীয়াকৈ চাই থাকিব আৰু ভিডিঅ'টো দেখুৱাম এইটো হৈছে অডিটৰিয়ামটো মানে খোলাই নাই ইয়াত ধুনীয়াকৈ লিখিত আছে ল'ৰা ছোৱালীক প্ৰকৃত মানুহ হ'বলৈ শিক্ষা শিক্ষা দিব লাগে বদ্ৰলোক বা বদ্ৰ মহিলা হ'বলৈ নহয় পদ্মনাভ গোহাঁই ফুৰুৱাই লিখিছে লিখা মানে তো এইফালে আছে অতিকে মই পাছফালটো এইফালে এটা পুখুৰী আছে এইফালে নেদেখগৈ আৰু ইয়াত যাম আমি ছ'চিয়লজি ডিপাৰ্টমেণ্ট আৰু হিষ্ট্ৰী ডিপাৰ্টমেণ্ট আছে দেখুৱাবলৈ যাম পুৰা ধুনীয়াকৈ চাই থাকিব আৰু দেই মানে গৈ আছোঁ পূৰা ধুনীয়াকৈ এইটো হৈছে হিষ্ট্ৰী ডিপাৰ্টমেণ্ট এইটো হৈছে ছ'চিয়েল ডিপাৰ্টমেণ্ট তাৰপিছত এইফালে আছে গাৰ্লছ হোষ্টেল গাৰ্লছ গাৰ্লছ হোষ্টেলৰ ফালে নাযাওঁগৈ আৰু এতিয়া এইটো হৈছে আমাৰ লাই লাইব্ৰেৰীটো এইটো হৈছে আমাৰ লাইব্ৰেৰী পূৰা ধুন দেখুৱাই দিছোঁ এইটো এটা লাইব্ৰেৰী ওপৰলৈ নাযাওঁ ওপৰৰ গেটখন খোলা নাই এইটো হৈছে ৱেন মেচি বিল্ডিং আৰু এইখন হৈছে কেণ্টিন আৰু এইটো এটা ষ্টেডিয়াম বনাই থোৱা আছে বনাই থৈ বনাই আছে মানে আৰু অলপ ওপৰৰ পৰা দেখুৱাবলৈ আহিছোঁ ধুনীয়াকৈ চাব দেই গেছ এতিয়া ৰোচা বিল্ডিং ওপৰলৈ উঠি আহিছোঁ মানে ৰোচা বিল্ডিং ওপৰত

এইটো বনাই থকা হৈছে মানে এইটো ষ্টেডিয়ামটো বনাই থকা হৈছে আৰু এইফালে আছে এইফালে মানে ছাৰ বাইদেউহঁতক গাড়ী থোৱাৰ বাবে এটা গ্ৰেজ টাইপে মানে বনাই দিছে আৰু ইয়াত ছাৰ বাইদেউহঁতক গাড়ী থৈ ইয়াত জোপা আম গছ চব ইমান ডাঙৰ ডাঙৰ মানে এতিয়ালৈকে কলেজ খোলা নাই সেইকাৰণে ভিতৰৰ পৰা দেখুৱাব পৰা নাই সকলো কোনোবাই দেখা দেখুৱাম নিশ্চয় আপোনালোকক আজি বাইরির ফল কলেজ মোহা কলেজলো আপনাদের কেন চাই সাই ভালো লাইক কমে চেয়ারেল সাবস্ক্রাইব করে দিব আর ওয়ানকে হলে আর বেশি নাকে জল্ জলদি সাবস্ক্রাইব করব তে আজকে ভিডিওটি ইমান বাই বাই